জয় শ্ৰীৰাম ৰাম ৰাম মানুহসকল, ৰাতিপুৱাৰ ভাতমুঠি, ৰাতিপুৱা মানে এতিয়া দুপৰীয়া হ'লগৈ আৰু, প্ৰায় 12 বাজিলে। এইফালে আছে কণী আৰু এইফালে আছে বইল তৰকাৰী, মূলা আৰু বাঁহ গাজ দি পানি বইল, আৰু এইফালে আছে মোৱা মাছ ভাজি, আৰু এইফালে আছে জাতিলাও আৰু মাছৰ তৰকাৰী। বাৰু মানুহসকল, আপোনালোকে ভাত খালে যদি বনাই খোৱা খাই বলক আৰু বলক তেতিয়া মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ জানো, কাৰণ সদায়তো আপোনালোকক ভাত খোৱা ভিডিঅ' দেখাই থাকোঁ। ৰাম ৰাম। বঢ়িয়া ঘৰৰে জাতিলাও আৰু মাছ, ৰৌ মাছ ধুনীয়া লাগিছে। এফালে কুন্দুলি লগত আছে, পিঁয়াজ, এফালে আকৌ জলকীয়া। যিহেতুকে বইল তৰকাৰী, বাঁহ গাজ দি থোৱা আছে, এনেধৰণৰ মূলা বইল কোনে কোনে খাই ভাল পায় কমেণ্টত জনাবচোন দেই। বিৰাট সোৱাদ হৈছে, বেছিকৈ সোৱাদ কৰি পেলাইছে বাঁহ গাছটোৱে। জাতিলাও তৰকাৰীকণো ইমান ধুনীয়া লাগিছে, মিঠা মিঠা লাগিছে। মাছটো একদম ধুনীয়াকৈ চাইজত কাটিছোঁ সৰু সৰুকৈ। এইটো মাছৰ কণী, জলকীয়াটো দেখিবলৈ সৰু, বিয়াত জ্বলা কিন্তু। বম্বু টেঙা দি পেলাই নি মানে যিটো বইল, যাবাচ খোৱা।
এক টিস্পুন। মোৱা মাছ এটা সোৱাদ হৈছে, কিন্তু বিশেষকৈ মানে মাছৰ কণী আছেতো, এতিয়া বেছ সোৱাদ হৈছে। মজা লাষ্ট ভাত এনেকৈ খোৱা খাই মানে শান্তি লাগে মোক।